সৰ্বানন্দ সোণোৱাল চৰকাৰৰ সময়ত কোনো অসমীয়া জাতি অসমীয়া ভাষা সংৰক্ষণৰ বাবে যদি কিবা সিদ্ধান্ত গ্ৰহণ কৰিছিল তাক একপক্ষ বুলি ভাবি বৰ্তমান একেই বিজেপি চৰকাৰে বাতিল কৰাটো কেতিয়াও এটা আদৰণীয় বিষয় হ'ব নোৱাৰে। কাৰণ তেওঁলোকৰ চৰকাৰৰ মাজতেই যে এটা বিভাজন বা বিৰোধ আছে, আভ্যন্তৰীণ বিৰোধ আছে, সেইটো প্ৰমাণিত হৈছে, প্ৰকাশিত হৈছে। গতিকে যিয়েই নহওক আমি বৰ্তমানৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাবলৈ বিচাৰোঁ, দাবী জনাবলৈ বিচাৰোঁ তেওঁৰ ওচৰত যে অসমীয়া ভাষা ৰক্ষাৰ কাৰণে তেওঁ কাম কৰক। কাৰণ এটা কথা ঠিক যে অসমীয়া জাতি যদি নাথাকে, ভাষা যদি নাথাকে, সংস্কৃতি যদি নাথাকে, তেওঁ যিহেতু অসমতেই বসবাস কৰিব লাগিব, অদূৰ ভৱিষ্যতে ইয়াৰ কুফলৰ প্ৰভাৱত তেওঁ প্ৰভাৱিত হ'ব লাগিব। সেইটো কাৰণেই তেওঁলোকক আহ্বান জনাইছোঁ যে অসম অসমীয়া ভাষা সুৰক্ষাৰ বাবে তেওঁলোকে যিখিনি মানে এ পি এছ চিৰ পৰা উঠাই দিয়াৰ ব্যৱস্থা কৰিছে সেইখিনি তৎকালে পুনৰ বহাল কৰাৰ ব্যৱস্থা কৰিব লাগে। আৰু দ্বিতীয়তে পৰাকণ অসমীয়া ভাষাৰ বিৰুদ্ধত যি এটা চক্ৰ গঢ়ি উঠিছে এই চক্ৰটো প্ৰতিভ্ৰষ্ট হৈ এজন এজন ব্যক্তি যি ব্যক্তিক আমি দেখিছোঁ যে পূৰ্বৰ অসম চৰকাৰে সৰ্বানন্দ সোণোৱাল চৰকাৰে তেওঁ বৰ মানে কাছাৰৰ পৰা মাতি আনি দিছপুৰৰ বৰপীৰাত বহুৱাই তেওঁক আদৰ সম্ভাষণ জনাইছিল। গতিকে মই ভাবোঁ যে আমি ভাবোঁ বিশেষকৈ এজন প্ৰদীপ দত্তৰে নিচিনা ব্যক্তিক বৰপীৰা পাৰি আদৰণি জনোৱাৰ কোনো যুক্তি আছে বুলি নাভাবোঁ। তেওঁক এতিয়া অসম চৰকাৰে কাৰাগাৰলৈ নিক্ষেপ কৰিছে, তেওঁক এনেকে ধৰণে ব্যৱস্থা কৰক যিহেতু তেওঁ অসমীয়া জাতি বিৰোধী, তেওঁ পৰাগ আৰু ব্ৰহ্মপুত্ৰৰ মাজত এটা যিটো সমন্বয় আছে সেই সমন্বয়ৰ তেওঁ ব্যাঘাত ঘটাবলৈ বিচাৰে, বঙালী আৰু অসমীয়াৰ মাজত এটা সংঘাত সৃষ্টি কৰিবলৈ বিচাৰে। আৰু এই সংঘাত সৃষ্টি কৰিবলৈ বিচৰা যিজন কালহাপ, এই কালহাপক তেওঁ অসম চৰকাৰে যাতে কাৰাগাৰৰ পৰা বাহিৰলৈ ওলাব নোৱাৰে তাৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। ইয়াৰ লগতে আমাৰ এজন সাংবাদিক বন্ধুৱে বিশেষকৈ আহ্বাৰ সৈতে আলোচনাৰ প্ৰক্ৰিয়া কি অৱস্থাত আছে জানিবলৈ বিচাৰিছে। গতিকে আমি এই সংক্ৰান্তত আপোনালোকক পূৰ্বেও কৈছোঁ যে 2020 চনৰ জানুৱাৰীৰ পিছত সংযুক্ত মুক্তি বাহিনী অসমৰ সৈতে ভাৰত চৰকাৰৰ কোনো আনুষ্ঠানিক আলোচনা অনুষ্ঠিত হোৱা নাই বা তেওঁলোকে আমাৰ সৈতে যোগাযোগো কৰা নাই আৰু আমিও খৰধৰ নকৰি অপেক্ষা কৰি আছোঁ। আৰু আমি অনুমান কৰিছোঁ যে আলফা স্বাধীনৰ লগত আলোচনাৰ প্ৰক্ৰিয়া যিহেতু চলি আছে বুলি বিভিন্ন প্ৰচাৰ মাধ্যমত আপোনালোকৰ জৰিয়তে প্ৰকাশ পাইছে, গতিকে আমি ভাবি লৈছোঁ যে হয়তো ভাৰত চৰকাৰে সকলোকে সামৰি লৈ এখন চুক্তি লৈ কৰাৰ এটা প্ৰক্ৰিয়া তেওঁলোকে চিন্তা কৰিছে নেকি, যিদৰে বিটিআৰ চুক্তি কৰিলে তেনেকুৱা এটা চিন্তা কৰিছে বুলি আমি ধৰি লৈ আমিও নীৰৱে মৌন হৈ আছোঁ। এই ক্ষেত্ৰত অধিক তথ্য আমাৰ লগত নাই। হ'ব, দাদা তাৰমানে আমাৰ আহি পোৱাটো অলপ দেৰি হ'ল, অকণ কৈ দিয়কচোন আজি সংগঠনৰ মূল উদ্দেশ্যটো অলপ থুলমূলকৈ। লাইভ গৈ আছে আমাৰ, আজি সংবাদমেলৰ উদ্দেশ্যটো মূল যোৱাকালি 27/11/2021 তাৰিখে নৰ্থ ইষ্ট ইণ্ডিজিনিয়াছ পিপুলছ ফৰামৰ এখন গুৰুত্বপূৰ্ণ সভা গুৱাহাটীত অনুষ্ঠিত হৈছিল আৰু সেই সভাত কিছুমান সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। সেই সিদ্ধান্তসমূহ অনুসৰিয়েই আজি বাতৰিমেলত আপোনালোকক নিমন্ত্ৰণ জনাই আনিছোঁ আৰু বিশেষকৈ আমি নৰ্থ ইষ্ট ইণ্ডিজিনিয়াছ পিপুলছ ফৰামৰ তৰফৰ পৰা অহা ইংৰাজী 8 আৰু 9 জানুৱাৰী 2022
তারিখে ডিমাপুরত নাগাল্যান্ড ইন্ডিজিনাস পিপল ফোরামৰ মানে উদ্যোগত এখন অধিবেশন অনুষ্ঠিত হব, অভিবর্তন অনুষ্ঠিত হব। অভিবর্তনের 8 তারিখের দিনা আমার নর্থ ইস্ট ইন্ডিজিনাস পিপল ফোরামৰ সাংগঠনিক বিষয়ে আলোচনা হব আর দ্বিতীয় তারিখে ন তারিখে বিশেষক সাতক্ষণ রাজ্যের সীমা সমস্যার উপর বিশেষ অভিবর্তন আয়োজন করা হয়েছে। আর এই অভিবর্তনত বিভিন্ন সীমামূরিয়া বিশিষ্ট ব্যক্তি, বুদ্ধিজীবী, রাজনৈতিক দলের নেতৃবৃন্দকে আদি করে সকল শ্রেণীর লোককে নিমন্ত্রণ করা হব। আর সেই সীমা সংক্রান্তীয় অভিবর্তনত সীমা সমস্যা যাতে সমাধান করবা যায় এই সংক্রান্ত বিভিন্ন দিক আলোচনা করে পেলায় একটা সমাধান সূত্র উলিয়ার চেষ্টা করা হব। ইয়ার নর্থ ইস্ট ইন্ডিজিনাস পিপল ফোরামৰ তরফের একটা প্রতিনিধি দল প্রতিবেশী রাজ্য সমূহলে ভ্রমণ করব আর সীমা যখন উত্তেজনাপূর্ণ পরিস্থিতি সৃষ্টি হয়ে থাকে সাধারণত সেই অঞ্চল ভ্রমণ করে রাইজর মত বিনিময় করে স্থানীয় দুই পক্ষ রাইজর মজার একটা সন্ধান গড়ে তোলার চেষ্টা করব। আর ইয়ারে নর্থ ইস্ট ইন্ডিজিনাস পিপুলস ফোরামৰ তরফের এটি সজাতি দল মিয়ানমারপরি মিজোরামত যখন ইন্ডিজিনিয়াস খিলঞ্জিয়া মানুষে আশ্রয় গ্রহণ করেছেহি লগ করে সাক্ষাৎ করে প্রতি সহমর্মিতা প্রকাশ করব। এই বিষয়খিন আজি সংবাদ মাধ্যমের জড়িয়ে আপনার রাইজক অবগত করেছি। ঠিক আছে।